back big breaking news Jamin Manjur Nohol Gujaratar Congressi Bidhayak Jignesh Mewani Tini dinor babe arokhir jimmale peron kora hoise bidhayak gorakik hobek janaisu ei muhurto time meter dorkhokol ei muhurtor big breaking news tini dinor arokhir jimmale bidhayak Jignesh Mewani Tini dinor babe arokhir jimmale peron kora hoise Congressi Bidhayak Jignesh Mewani Kukrajharor mukhya nyayik dondadhik adalotor ei nirdekhona আজি কুকুৰাজৰ আদালতত হাজিৰ কৰা হৈছিল Jignesh Mewani আৰু আদালতে এই গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰিছে তিনি দিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে Jignesh Mewani এক বিতৰ্কিত টুইটৰ বাবে গুজৰাটৰ পৰা অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গুজৰাটৰ কংগ্ৰেছী বিধায়কগৰাকী যোৱা 18 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী খাঙুৰি বিতৰ্কিত মন্তব্য কৰিছিল কংগ্ৰেছী বিধায়কগৰাকী ফকিৰাগ্ৰাম পৰিখদীয় সমষ্টিৰ বিজেপি পৰিখদ অৰূপ কুমাৰ দে গুছৰ জু কৰিছিল মেৱানীৰ বিৰুদ্ধে আৰু কুকৰাজৰ সদৰ থানাত দাখিল কৰিছিল এজাহাৰ আৰু এই এজাহাৰৰ ভিত্তিতে অসম আৰক্ষীয়ে গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ আহিছিল বিধায়কগৰাকী সুৰজিত পানেছৰে চলাইছিল এই অভিযান সুৰজিত পানেছৰ নেতৃত্বত অসম আৰক্ষীৰ এটা দল উপস্থিত হৈছিল গুজৰাটত আৰু গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ অহা হৈছিল কংগ্ৰেছী বিধায়কগৰাকীক বৰ্তমানেও কিন্তু কুকৰাজৰত অব্যাহত আছে প্ৰতিবাদ কংগ্ৰেছী সমৰ্থকে প্ৰতিবাদ অব্যাহত ৰাখিছে Jignesh Mewani-ৰ মুক্তিৰ দাবীত প্ৰতিবাদ অব্যাহত আছে কুকৰাজৰত Later, Adalto from Lai, he said, Jignesh Mewani. What put your Nirapota best for him? Loyola Hoise, Bidha Goraki. This guns are all set. This is vendetta politics unleashed by PM. Sir, hold this one. This guns are all set. This is vendetta politics unleashed by PM. This is vendetta politics unleashed by PM. বড় ডাঙৰৰ পৰ্টত তেওঁৰ ঘৰৰ ৰেসিডেন্সত আজি আমাৰ Jagdish Mewani-ৰ ডাঙৰিয়াক প্ৰডিউচ কৰা হয় আমাৰ কোকৰাজৰ এটা পুলিচ কেছৰ সংক্ৰান্তত কেছ নম্বৰটো আছিলে 183-222 আমি বেল পিটিশ্যন মুভ কৰিছিলোঁ আমাৰ বেল পিটিশ্যনখন ৰিজেক্ট কৰা হ'ল আৰু পুলিচে 14 ডেইজৰ ৰিমাণ্ড বিচাৰিছিলে আমি অবজেকশ্যন দিলোঁ আৰু দুটা পক্ষৰ পুনৰ বিচাৰ কোনৰবল কৰতে 3 ডেজ ৰিমান দিছে পুলিছক আৰু কৈছে যে কোকৰাজৰ বাহিৰত এই 3 দিনৰ ভিতৰত তেওঁ কোকো নিব নোৱাৰিব আমাৰ ইতিমধ্যে আমাৰ দিল্লীৰ পৰা এটা টিমে আহি আছে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আমাৰ লিগেল চেলৰ এটা সজাতি টিম আমি ইতিমধ্যে আছোৱে আৰু আমি অহাকালি চাৰ্টিফাইড কপি লৈ অসম বাই মানডে আমি গুৱাহাটী হাইকোৰ্টত আমি বেল পিটিশ্যন মুভ কৰিম এই ৰায়দানৰ পিছতে কুকৰাজৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছী সমৰ্থকে Jignesh Mewani মুক্তিৰ দাবীত এই প্ৰতিবাদত নামি পৰিছে কংগ্ৰেছী সমৰ্থকসকল And this police, the Kokrajhar police, Assam police, they caught him by the neck and
and push him inside the car. What is this? Is he a Dakar initiative? He's MLA, existing MLA. You should not behave like that. And this is Aruna, Boru Aruna. He's MLA coming from Gujarat. We wanted to respect him and they didn't allow us. What is this, Assam police? He was over smart. Who is behind this one? Pramodpura Murdabad! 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 Pramodpura Murdabad! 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 এদরে প্রতিবাদত নামি পৰিছে এই সকল কংগ্রেসী সমর্থক তেওঁলোকৰ অভিযোগ যে আৰক্ষীয়ে বিধায়ক গৰাকীক ডিঙিত ধৰি ঠেলি হেচি গতিৱাৰ দৰে ব্যৱহাৰ কৰিছে অপমান কৰা হৈছে বিধায়ক গৰাকীক He's MLA, existing MLA. You should not behave like that. And this is Aruna, Boru Aruna. He's MLA coming from Gujarat. We wanted to respect him and they didn't allow us. What is this, Assam police? He was over smart. Who is behind this one? Pramodpura Murdabad! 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 Kizimalai peron kora hoise Gujarat or Congressi bidhayok Jignesh Mewani. Kukrajar, mukhya nyayik dandadhikar. Murdabad! Murdabad! Bakhok Grihot. হাজির করা হয়েছিল এগারি বিধায়ক আর ইয়ার পিছতে মুখ্য ন্যায়িক দণ্ডাধীশে গুরুত্বপূর্ণ রায়দান প্রদান করেছে তিনদিনের আরক্ষী জিম্মালে প্রেরণ করেছে জিগ্নেশ মেওয়ানি আর আরক্ষীয়ে 14 দিনের ন্যায়িক জিম্মাত বিচারিছে কিন্তু আদালতে তিনদিনের জিগ্নেশ মেওয়ানি আরক্ষীর জিম্মালে প্রেরণ করেছে কেবল ইমানেই নহয় আরক্ষীর জিম্মাত থাকার সময়সোয়া কুকরাজরের পর বাহির লই যাব নিবল আদালতের তরফের পর রায়দান প্রদান করা হয়েছে This is vendetta politics unleashed by PM. This is vendetta politics unleashed by PM itself. Sir, hold this one. Sir, hold this one. This gamsa hold, sir. This is vendetta politics unleashed by PM. This is vendetta politics unleashed by PM itself.